নমস্কাৰ, এছামিজ হেল্থ টিপ চেনেলটোলৈ আপোনালোকক আদৰণি জনালোঁ। আজি আপোনালোকক আমলখিৰ ঔষধি গুণৰ বিষয়ে কিছু কথা জনাম। আমি সকলোৱে জানো আমলখি এটা ঔষধি গুণসম্পন্ন ফল। বিজ্ঞানীসকলৰ মতে কমলা, নেমু বা আপেলতকৈ আমলখি বহুগুণে উপকাৰী। যিসকলৰ কম বয়সতে চকুত চানি পৰাৰ দৰে সম্ভাৱনা থাকে তেওঁলোকে আমলখি খাব পাৰে। এচামুচ আমলখিৰ গুড়িৰ সৈতে যদি মৌ মিহলাই খোৱা হয় তেনেহ'লে খুব ভাল ফল পোৱা যায়। আমলখিয়ে বমিৰ অনুভৱ আঁতৰ কৰে। মুখৰ ভিতৰত বিষ থাকিলেও আমলখিয়ে নাইকিয়া কৰে, যিকোনো সমস্যা সমাধান কৰে। যিসকল ব্যক্তিৰ লিভাৰ পৰিষ্কাৰ কৰি ৰখাত আমলখি অতি উপযোগী। আমলখিয়ে কটা ছিঙাৰ কাৰণেও বহুগুণে ভাল। ৰ'দত শুকুৱাই থোৱা আমলখিয়ে মুখৰ দুৰ্গন্ধ নাইকিয়া কৰে। আমলখিয়ে চৰ্দিৰ বাবে এক বিশেষ ঔষধ হিচাপেও কাম কৰে। আমলখিয়ে কলেষ্টৰেলৰ সমস্যাও বিৰুদ্ধেও যুঁজ দিয়ে। আমলখিয়ে হাঁপানীৰ সমস্যা আঁতৰ কৰে। যদি আপোনাৰ হঠাতে বমি হয় আমলখিয়ে এই ক্ষেত্ৰত বহুগুণে সহায় কৰিব পাৰে। গতিকে গম পালেনে আমলখি কিমান ঔষধি গুণেৰে ভৰপূৰ। সেইকাৰণে আমি আপেল বা কমলা খোৱাতকৈ যি সময়ত আমলখি পোৱা যায় তেতিয়া প্ৰচুৰ পৰিমাণে ইয়াক কেঁচাই খাবলৈ যত্ন কৰিব লাগে আৰু ইয়াক আমি সংৰক্ষণো কৰি ৰাখিব পাৰোঁ। যদি আমি নিমখত তিয়াই থৈ দিওঁ তেতিয়াহ'লে বহু বছৰলৈকে সংৰক্ষিত হৈ থাকে আৰু তাৰপিছত সেইবোৰ আমি আঞ্জা বনায়ো খাব পাৰোঁ। গতিকে গম পালেনে আমলখি কিমান ঔষধি গুণেৰে ভৰপূৰ। আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো আপোনালোকৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু পুনৰ নতুন এটি ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। আজিলৈ আহিলোঁ, ধন্যবাদ।